নমস্কাৰ 14 অক্টোবৰৰ পৰা প্ৰত্যেক বিদ্যালয়তে কি হ'ব আপোনাৰ পেট অনুষ্ঠিত হ'ব পেৰিয়ডিক এছেছমেন্ট টেষ্ট আৰু ইয়াৰ লগতে 14 তাৰিখৰ পৰা আন এটা মাৰ প্ৰেক্টিস টেষ্ট আৰম্ভ হ'ব এটো হৈছে নাচ গটিকে দুটা বস্তু সেপাৰেট যদি আপোনালোকে ইয়াতে ৰুটিনখন চাই যেটো পেটৰ যেটো একাডেমিক ইয়াতে ৰুটিন দিছে চাব যেটো পেৰিয়ডিক এছেছমেন্ট টেষ্ট কেতে হ'ব ইয়াতে প্ৰত্যেক বিদ্যালয়তে প্ৰত্যেকটো ক্লাছৰ কিন্তু একেদিনতে নহব 14 অক্টোবৰত ইয়াতে অকল 1 আৰু 3 ৰ আপোনাৰ পেট অনুষ্ঠিত হ'ব আৰু 15 বাকি কিটা ক্লাছৰ কিন্তু পেট অনুষ্ঠিত নহয় অকল 1 আৰু 3 ৰে 14 তাৰিখে আমাৰ কি হ'ব পেট অনুষ্ঠিত হ'ব কিন্তু নাচৰ যেটো প্ৰেক্টিস 14 তাৰিখৰ পৰা যিবিলাক ডাইটৰ পৰা কোৱেশ্চন দিছে হেইবিলাকৰ প্ৰেক্টিস কিন্তু সকলো বিদ্যালয়তে প্ৰাইভেট আৰু ফেন্সাৰ আৰু আমাৰ চৰকাৰী সকলো বিদ্যালয়তে কিন্তু হেইবিলাকৰ নাচৰ প্ৰেক্টিসটো সমপৰ্যায় হৈ থাকিব কিন্তু আমাৰ যেটো পেট এইখিনিত কনফিউজন আছে যাৰ বাবে মই কৈছো যেটো পেট অকল 3 আৰু 1 অৰ প্ৰত্যেক বিদ্যালয়তে এই দুটা শ্ৰেণীৰ প্ৰেক্টিস হ'ব অকল 14 তাৰিখে পেটৰ কাৰণে অকল 1 আৰু 3 হে এক্সাম হ'ব তাৰ পিছত 15 তাৰিখে ইয়াতে ল্যাঙ্গুৱেজৰ হ'ব 15 তাৰিখে 2 আৰু 4 ৰ ম্যাথমেটিক্সৰ হ'ব 16 তাৰিখে হ'ব 5 আৰু 7 ৰ ল্যাঙ্গুৱেজৰ ওপৰত হ'ব 18 তাৰিখে আপোনাৰ 8 আৰু 10 ৰ ল্যাঙ্গুৱেজৰ ওপৰত হ'ব 19 তাৰিখে 1 আৰু 3 ৰ ম্যাথমেটিক্সৰ হ'ব আৰু 21 তাৰিখে 6 আৰু 9 ৰ ম্যাথমেটিক্সৰ হ'ব 22 তাৰিখে 2 আৰু 4 ৰ ল্যাঙ্গুৱেজৰ ওপৰত হ'ব গটিকে এইটো যেটো আমাৰ ডেট দেখিছে শিডিউল এটো হৈছে অকল পেটৰ কাৰণে পেট এভ্যালুয়েশনৰ কাৰণে আৰু আমাৰ যেটো নাচ আছে নাচটো সেপাৰেট নাচটো 14 তাৰিখৰ পৰা সকলো বিদ্যালয়তে সমপৰ্যায়ভাৱে প্ৰেক্টিস কৰি গৈ থাকিব লাগিব যিবিলাক কোৱেশ্চন পেপাৰ দিছে আৰু আপুনি যেটো আমাৰ পেট হ'ব ইয়াৰো আপোনালোকে কোৱেশ্চন বিলাক হোৱাটসএপত পাই গৈছে অলৰেডি গটিকে কেনেকে কৰিব আপোনালোকে যেটো আমাৰ পেৰিয়ডিক এছেছমেন্ট টেষ্ট হেতু সৰল এপছত আপোনালোকে কি কৰিব লাগিব আপলোড কৰিব লাগিব মই এতিয়া আপোনালোকক দেখুৱাইছো কেনেকে আপোনালোকে সৰল এপছত ডাটাখিনি আপলোড দিব গটিকে সৰল এপছটো আপোনালোকে প্লে ষ্টৰত নাপায় এটা লিংক আহিব এপিকে লিংক সেই লিংকটো আপোনালোকে হোৱাটসএপ গ্ৰুপত পাই যাব আৰু পোৱাৰ পিছত আপোনালোকে হেতু ইনষ্টল কৰি ল'ব ইনষ্টল কৰাৰ হেতু আপোনাৰ এলো এটা আহিব পাৰমিশন বিচাৰিব যিবিলাক পাৰমিশন আহে আপোনালোকে পাৰমিশন বিলাক দি যাব এপছটোৰ ইন্টাৰফেসটো এনেকুৱা হ'ব এনেকুৱা আপোনাৰ সৰল এপছটো দেখিবলৈ পাব ইয়াতে পাৰমিশন বিলাক এলো কৰাৰ পিছত আপোনালোকে এই পেজটো এলো কৰাৰ পিছত আপোনাৰ এই পেজটো আহি যাব তো এলো কৰাৰ পিছত আপোনাৰ এনেকে লোডিং দেখাব সো ইয়াতে আপোনাৰ 6 টোৰ যি ইউজাৰ আইডি আৰু পাসওয়াৰ্ড আছে সেই পাসওয়াৰ্ড আৰু ইউজাৰ আইডিৰ জৰিয়তে আপুনি ইয়াতে কি কৰিব লাগিব লগইন কৰিব লাগিব সো লগইন কৰাৰ পিছত ইয়াতে আপুনি গেট ষ্টাৰ্টেড যি আছে গেট ষ্টাৰ্টেডত আপোনালোকে ক্লিক কৰি দিব ইয়াতে 6 টোৰ ইউজাৰ আইডি আৰু পাসওয়াৰ্ড দিয়াৰ পিছত গেট ষ্টাৰ্টেডত আপোনালোকে ক্লিক কৰি দিব সো গেট ষ্টাৰ্টেডত ক্লিক কৰি দিয়াৰ পিছত ওপৰত দেখিছে গো টু দা ড্যাশবোৰ্ড আৰু টিচাৰ নেম দেখিছে আৰু টিচাৰ আইডি টো শো কৰিছে ইয়াতে টিচাৰ বিলাকৰ ডাটাখিনি শো কৰিব আৰু এটা অপশন দেখিছে ক্লাস গটিকে আপোনালোকে ক্লাসটো সিলেক্ট কৰিব সো ইয়াতে আপোনালোকে দেখিছে ক্লাস 5 টো সিলেক্ট কৰা দেখুৱাইছে আৰু সাবজেক্ট টু ম্যাথছ গটিকে আমি প্ৰথমতে 14 তাৰিখে কি কৰিব লাগিব ক্লাস 1 টো সিলেক্ট কৰিব লাগিব আৰু ল্যাঙ্গুৱেজ সাবজেক্ট টো সিলেক্ট কৰিব লাগিব আৰু 3 টো সিলেক্ট কৰিব লাগিব সাবজেক্ট একে হ'ব ল্যাঙ্গুৱেজ গটিকে আমাৰ 14 তাৰিখে অকল 1 আৰু 3 এক্সামটো ল'ব লাগিব আৰু আপলোড দিব লাগিব সো ক্লাসটো সিলেক্ট হোৱাৰ পিছত আপোনালোকে তলত যেটো সাবমিট অপশন আছে সাবমিট অপশনত ক্লিক কৰি দিব সো সাবমিটত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ক্লাস 1 ত বা 3 যিমান বিলাক ষ্টুডেন্ট আছে সকলো বিলাকৰ নামটো ইয়াতে শো কৰিব হেইদিনাখন যেই কেজন ইয়াতে এবসেন্ট থাকে মাৰ্ক এস এবসেন্ট কৰিব আৰু যিবিলাক প্ৰেজেন্ট থাকে এইবিলাক এনেকৈ ৰাখিব আৰু যিবিলাক এবসেন্ট থাকে মাৰ্ক এস এবসেন্ট কৰি পেলাই আপোনালোকে তলত যেটো নেক্সট অপশন আছে এই নেক্সট অপশনত আপোনালোকে ক্লিক কৰি দিব নেক্সটত ক্লিক কৰি দিব সো নেক্সটত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ এক্সাম ডিটেইলছটো ইয়াতে শো কৰিছে কোন ক্লাছৰ এক্সাম লৈছে কিমান ষ্টুডেন্ট প্ৰেজেন্ট এবসেন্ট আছে এইখিনি দেখুৱাইছে আৰু তলত এটা দেখুৱাইছে ৰেকৰ্ড মাৰ্কস এই অপশনত আপোনালোকে নেক্সট ষ্টেপত ক্লিক কৰি দিব ৰেকৰ্ড মাৰ্কত আপোনালোকে ক্লিক কৰি দিব
ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ এই অপচনটো আহিছে আপোনালোকে ইয়াতে ৰেকৰ্ড মাৰ্ক বিলাক কৰিব লাগিব সো কোৱেশ্চন থাকিব আপোনালোকে জানে নিশ্চয় 10টা কোৱেশ্চন থাকিব ইয়াৰ ভিতৰত ছাত্ৰ ছাত্ৰীসকলে কোৱেশ্চনটো যিটো কোৱেশ্চন শুদ্ধ কৰিছে সেই শুদ্ধ হোৱা মাৰ্ক কিটা ইয়াতে আপোনালোকে টিক্স কৰিব সাপোজ এজন ষ্টুডেন্টে 1 নম্বৰ কোৱেশ্চনটো কাৰেক্ট কৰিছে 1 নম্বৰটো ইয়াতে টিক্স কৰিব 5 নম্বৰটো কাৰেক্ট কৰিছে 5 নম্বৰ টিক্স কৰিব 9 নম্বৰটো কাৰেক্ট কৰিছে 9 নম্বৰ টিক্স কৰিব আৰু যদি গোটেইখিনি কৰিছে গোটেইখিনি আপোনালোকে ইয়াতে মাৰ্কস অল যেটো অপচন আছে এইটো মাৰ্ক অলটো কৰিব আৰু যদি কিছুমান ৰং কৰিছে তেতিয়াহলে কিন্তু আপুনি ইয়াতে ম্যানুয়ালি কৰিব লাগিব যেটো কাৰেকচন কৰিছে কাৰেক্ট কৰিছে গতিকে ম্যানুয়ালি কৰাৰ পিছত আপোনালোকে নেক্সট অপচনটো আছে নহয় ইয়াতে দেখিছে নেক্সটত আপোনালোকে ক্লিক কৰি দি দিব এইটো নেক্সটত ক্লিক কৰি দিব সো টিক্স কৰাৰ পিছত আপোনাৰ ইয়াতে এই কোৱেশ্চন বিলাকৰ কি হ'ব ইয়াতে ব্লু হৈ যাব আপোনাৰ টিক্স কৰাৰ লগে লগে ইয়াতে ব্লু হৈ যাব বাকি কিটা এনেকে থাকিব হোৱাইট হৈ থাকিব সাপোজ এই ষ্টুডেন্ট জনে 2 3 4 5 আৰু 8 নম্বৰ কোৱেশ্চনটো শুদ্ধ কৰিছে ক্লিক দা নেক্সট টু গো টু দা নেক্সট ষ্টুডেন্ট গতিকে ইখিনি হ'ব ইখিনি কৰাৰ পিছত যেতিয়া আপুনি নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ লগে লগে এই ষ্টুডেন্টৰ ডাটাখিনি ইয়াতে সেভ হৈ থাকিব নেক্সটত ক্লিক কৰাৰ লগে লগে এই ষ্টুডেন্টৰ ডাটাখিনি ইয়াতে সেভ হৈ থাকিব আৰু ইয়াতে কি কৈছে ক্লিক নেক্সট টু গো টু দা নেক্সট ষ্টুডেন্ট ইয়াৰ পিছত আপুনি ইয়াত ক্লিক কৰিব লাগিব নেক্সটত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সেকেন্ড আৰু এজন ষ্টুডেন্টৰ সেম প্ৰসেস একেখিনি প্ৰসেসে কৰিব লাগিব যেহেতু আমি 5 জন ষ্টুডেন্টৰ ইয়াতে ডাটা ভৰাব লাগিব সো ইয়াৰ পিছত নেক্সট ষ্টুডেন্টৰ ডাটাখিনি আপোনালোকে ভৰাব লাগিব আৰু সকলোখিনি ষ্টুডেন্ট ভৰাৰ পিছত আপোনালোকে ড্যাশবোৰ্ডত দেখিবলৈ পাব সো যেতিয়া নেক্সট ষ্টুডেন্টত ক্লিক কৰিছিলে তেতিয়া আৰু এজন ষ্টুডেন্টৰ তথ্য ইয়াতে দেখুৱাইছে এইজন ষ্টুডেন্টৰ নাম পি দেখুৱাইছে এনে গতিকে ইয়াতে ষ্টুডেন্টে কিমান স্কোৰ হৈছে ইয়াতে 1 নম্বৰ কোৱেশ্চনটো শুদ্ধ কৰিছে আৰু 5 নম্বৰ কোৱেশ্চনটো ইয়াতে কাৰেক্ট কৰিছে গতিকে ইয়াতে আপুনি সেম প্ৰসেস কি কৰিব লাগিব এই ডাটাখিনি সেভ কৰিবৰ কাৰণে ক্লিক সাবমিট ফৰ দা ফাইনাল ষ্টুডেন্ট ইয়াতে লাষ্টত যেতিয়া মানে আপোনালোকে লাষ্ট যদি 5 নম্বৰ ষ্টুডেন্ট কৰিব তেতিয়া কিন্তু আপোনালোকে কি কৰিব ইয়াতে সাবমিট অপচন আহিব নেক্সট অপচন আহিব এটো ইয়াতে লাষ্টৰ যিজন ষ্টুডেন্ট 5 নম্বৰ ষ্টুডেন্টটো অহাৰ লগে লগে ইয়াতে কি আহিব সাবমিট অপচন আহিব আৰু যেতিয়া সাবমিট অপচন আহিব তেতিয়া আপোনালোকে ভাবিব এটো হৈছে লাষ্ট ষ্টুডেন্ট ক্লিক সাবমিট ফৰ দা ফাইনাল ষ্টুডেন্ট এটো হৈছে ফাইনাল ষ্টুডেন্ট গতে সাবমিট যেতিয়া কৰিব আপোনাৰ এদিনৰ কাম এটা সাবজেক্টৰ কাম আৰু এটা শ্ৰেণীৰ কাম শেষ হৈছে ইয়াৰ পিছত আপোনালোকে সেম প্ৰসেসত এইবাৰ কি কৰিব লাগিব ক্লাস 3 কৰিব লাগিব আৰু সাবজেক্ট ল্যাঙ্গুৱেজ কৰিবলৈ একিখিনি কামে আপোনালোকে পুনৰবাৰ কৰিব লাগিব গতিকে এইদৰে আপুনি যি পেৰিয়ডিক এসেসমেন্টে 14 তাৰিখৰ পৰা আৰম্ভ হ'ব এইদৰে আপুনি সৰল এপছত আপলোড দিব লাগিব ডেট ওয়াইজ আপোনালোকে ক্লাস বিলাক চেঞ্জ হৈ থাকিব সাবজেক্ট চেঞ্জ হৈ থাকিব আৰু ডে ওয়াইজ আপোনালোকে ইয়াতে সৰল এপছত প্ৰতিদিনৰ ডাটাখিনি আপলোড দিব লাগিব আৰু যেটো আমাৰ নাচ আছিল নাচৰ যিখিনি প্ৰেক্টিস মডুল দিছে শিডিউল দিছে সেইখিনি প্ৰেক্টিস কিন্তু সকলো বিদ্যালয়ে ক্লাস ইয়াতে টাৰ্গেট ক্লাসৰ কাৰণে প্ৰেক্টিসটো কোৱেশ্চন হিচাপে যিবিলাক কোৱেশ্চন আছে সেইবিলাক প্ৰেক্টিসও কিন্তু কৰি গৈ থাকিব লাগিব আৰু উইকলি যেটো টেষ্ট আছে উইকলি টেষ্ট বিলাকও আপোনালোকে ওএমআৰ শিটত ল'ব লাগিব আৰু ইয়াৰ যেটো পেটৰ কোৱেশ্চন বিলাক আপোনালোকে বোৰ্ডত লিখি দিব আৰু যি 5 জন ষ্টুডেন্টক আপুনি পৰীক্ষা ল'ব তেওঁলোকক এখন হোৱাইট পেপাৰ দিব আৰু হোৱাইট পেপাৰ দি পেলাই তেওঁলোকে কোৱেশ্চন বিলাক তাত এনসাৰ শিট বিলাক এনসাৰ বিলাক লিখি যাব ঠিক এইখিনি আছিল পেটৰ বিষয়ে আপোনালোকে ভিডিওটো কাইন্ডলি শেয়াৰ কৰি দিব বিভিন্ন WhatsApp গ্ৰুপলৈকে